আৰু কাইলৈ 11 এপ্ৰিল অৰ্থাৎ মুছলমান সমাজৰ পবিত্ৰ ঈদ উল ফিতৰ কাইলৈ। আৰু ঈদৰ বাবে বজাৰত বিভিন্ন সামগ্ৰী উপলব্ধ হৈছে, গ্ৰাহকৰো ভিৰ পৰিলক্ষিত হৈছে। এই মুহূৰ্তত মহানগৰীৰ ফাঁচী বজাৰৰ পৰা ভয়ংকৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু ঈদৰ বজাৰৰ কিছু পৰিৱেশ আজিৰ দিনটোত আপোনালোকক দেখুৱাই যাম। সেইকাৰণে মানে পুৰা বজাৰটো এবাৰ বহুত বেছি বেয়া চলি আছে আৰু ইমান মানে যোৱা বছৰৰ দৰে বিক্ৰী নাই কাৰণ মানুহ নাখায় এনেহে কি কাৰণত মানে নাজানো আৰু একদম কিন্তু বজাৰ খুবেই বেয়া। তোমালোকে কি কি বিক্ৰী কৰিছা? আমি লাচ্ছা বিক্ৰী কৰি আছোঁ। আৰু তোমালোকে নিজে বজাৰ কৰিছা নে? আমি নিজে বজাৰ কৰিছোঁ। কি কি লৈছো? জিন্স পেণ্ট এইবিলাক লৈছোঁ। আৰু তোমালোকে কি ল'লা? কুৰ্তা জিন্স পেণ্ট কুৰ্তা জিন্স জোতা কি কি ল'লা? কুৰ্তা জিন্স পেণ্ট চেন বস্তু পাতি দাম কেনেকুৱা এবাৰ? দাম বহুত দাম জ্বলা দাম বস্তু মানে ভয় লাগে আৰু বস্তু দামা দামী কৰিব ভয় লাগে বহুত দাম কৈ দিয়ে দোকানে। এতিয়াতো মই একো লোৱা নাম ল'ম বুলি মই ভাবি আছোঁ ল'ব কাৰণে আহিছোঁ আৰু। কি কি ল'ব? এতিয়া চেৱাৰ মই এইবোৰ ল'ম আৰু তাৰপিছত কাপোৰ চাপোৰ চাম তাইখিনি ল'ম আৰু। এতিয়া বৰ্তমান বজাৰ সেনেকুৱা নাই, এবাৰ যোৱাবাৰ যেনেকুৱা বজাৰটো আছিলে এবাৰ কিন্তু সেনেকুৱা বজাৰ নাই। গ্ৰাহকৰ সংখ্যা কমিছে নেকি? অঁ যোৱা বছৰতকৈ এই বছৰ মানে বহুত মানে আৰু ৰেটটো অলপ হাই আছে, প্লাছ দোকানো বহুত বাঢ়িছে। হয়, আপোনালোকৰ দোকানত কি কি আছে? হা হা, কি কি আছে দোকানত? এতিয়া বৰ্তমান চেৱৈ আছে, লাডু আছে আৰু ফেনি আছে। ঠিকে আছে, আলহামদুলিল্লাহ আছে। আৰু আপোনাৰ কি কি আছে ইয়াতে বেলেগ? আপোনাৰ ইয়াতে আমাৰ ইয়াতে আৰু আঁতৰ পাব, চুৰমা পাব, টুপি আছে, টুপিজ ভেৰাইটিজ আছে, আপোনাৰ আঁতৰ ভেৰাইটিজ আছে, চুৰমা আছে, সব বেলেগ বেলেগ ধরনের। দামবিলা কেনে ধরনের? দামবিলা আপনার 20 টাকার পর স্টার্টিং আছে আপ টু 400 টাকা। এইদরে ফাঁসি বজাৰৰ পৰা ঈদৰ কিছু পৰিৱেশ, ঈদৰ বজাৰৰ কিছু পৰিৱেশ দেখিবলৈ পাইছো। বিক্ৰেতাই উল্লেখ কৰিছে যে পূৰ্বৰ তুলনাত এতিয়া গ্ৰাহকৰ সংখ্যাই কমিছে, কাৰণ যিহেতু মুছলমান সমাজৰ পবিত্ৰ ঈদ উল ফিতৰ সকলে ঈদৰ পালন কৰিব আৰু এই মুহূৰ্তত ফাঁসি বজাৰৰ পৰা ভয়ংকৰ বিদায় লৈছে।